Hey guys, welcome to my channel Prempoints. So এইখন ভিডিওত আপুনি অনলাইন যোগেদি এপ্লাই কেনেকৈ কৰিব এইচএস আৰু মেট্ৰিক পৰীক্ষা আৰু হাই সেকেন্ডাৰী পৰীক্ষা যেটো এৱাৰ্ড পাব আপোনালোকে 20000 10000 আৰু 5000 টকাৰ কাৰণে যেটো এপ্লাই কৰিব হেতু অনলাইন এপ্লিকেশন ফৰ্ম কেনেদৰে ডাউনলোড কৰিব অফলাইন যোগেদি কেনেকৈ আপোনালোকে এপ্লাই কৰিব এইখিনি এপ্লাই কৰা ফৰ্মটো কেনেকৈ ডাউনলোড কৰিব এইখিনি এইখন ভিডিওত জনাই দিম সো গাইস আপোনালোকে ভিডিও ডেসক্ৰিপচনত দিয়া লিংকত ক্লিক কৰি কেনে এইখন পেজত আহি যাব যাওয়ার পিছত আপোনালোকে এতে চাব পাৰে যেটো হুব বৰুৱা এডুকেশন এৱাৰ্ড আছে তাৰ কাৰণে দুটা ফৰ্ম দিয়া আছে আপোনালোকে যেটো এপ্লাই কৰিব হেতু ডাউনলোড কৰি লব হৈ কাৰণে আপোনালোকে ফিল আপ কৰি জমা দিব পাৰিব নেক্সট তলত দিয়া আছে জ্ঞান বিকাশ যোজনা 2020 ৰ বাবে ফৰ্ম দিয়া আছে হেতু ডাউনলোড কৰি কেনে আপুনি জমা দিব পাৰিব তো আপুনি অফলাইন যদি কৰিব বিচাৰিছে তেনেহলে আপুনি এই টোটাল পৰা আপুনি দুটা ফৰ্ম ফিল আপ কৰি কেনে আপুনি জমা দিব লাগিব বা আপুনি যদি অনলাইন যোগেদি এপ্লাই কৰিব বিচাৰিছে তেনেহলে অনলাইনত ক্লিক কৰি কেনে আপুনি অনলাইন যোগেদি এপ্লাই কৰিব পাৰিব তো এইটো পিছত অহাৰ কাৰণে আপুনি ভিডিও ডেসক্ৰিপচনত লিংকত ক্লিক কৰি কেনে আপুনি এপ্লাইটো কৰিব পাৰিব বা নতুবা আপুনি যদি নোটিফিকেশনখন ডাউনলোড কৰিব বিচাৰিছে তেনেহলে আপুনি নোটিফিকেশন তলত দিয়া আছে আপুনি তাতে ক্লিক কৰি কেনে নোটিফিকেশনখন চাব পাৰে যদি ভিডিওটো ভাল লাগিছে তেনেহলে লাইক শেয়াৰ আৰু সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তো থ্যাংক ইউ গাইস ফৰ ওয়াচিং দিস ভিডিও আৰু যদি আপুনি অনলাইন যোগেদি এপ্লাই কৰিব বিচাৰে তেনেহলে আপুনি ফৰ্মখন ডাউনলোড কৰি ল'ব লাগিব প্লাস আপুনি এই অফলাইন যোগেদি যদি এপ্লাই কৰিব বিচাৰিছে এই পইচাৰ কাৰণে 20000 10000 আৰু 5000 টকাৰ কাৰণে যদি এপ্লাই কৰিব বিচাৰিছে তেনেহলে অনলাইনত ক্লিক কৰক ক্লিক কৰাৰ পিছত আপোনাৰ আগত এটা পেজ খুল খাব যেটো পিছত আপোনাৰ অনলাইন এপ্লিকেশন দিয়া আছে যেটো হনুৱাল কাছাৰী অটোনমাস কাউন্সিলৰ পৰা এখন এপ্লিকেশন আছে এই এপ্লিকেশনত আপোনাৰ নিজৰ ডিটেইলছ খিনি ডাউনলোড দিব দিয়াৰ পিছত আপোনাৰ নিজৰ ডিটেইলছ খিনি দিয়াৰ পিছত আপুনি নেক্সট বাটনত ক্লিক কৰি যাব তাৰ পিছত আপোনাৰ নেক্সট আহি যাব আপোনাৰ নেক্সট বাটনত ক্লিক কৰি যাব চাইতে ষ্টেপত আপোনাৰ এপ্লিকেশনটো কমপ্লিট হৈ যাব তো আপোনালোকে এনেদৰে এপ্লাইটো কৰিব পাৰিব যেটো আছিল জ্ঞান বিকাশ যোজনাৰ কাৰণে আৰু হুব বৰুৱা এডুকেশনাল এৱাৰ্ডৰ কাৰণে যেটো এপ্লাই আছিল এনেদৰে আপোনালোকে এপ্লাই কৰিব পাৰিব তো থ্যাংক ইউ গাইস ফৰ ওয়াচিং দিস ভিডিও